गाइस मोर ट्रेक आरंभ हो गेल यार पर साबा परे एकदम उठी जाइस उपरक लगी एतो हाल सेकंड फ्लोर तार पिसर पाबो थर्ड फ्लोर तार यार पर व्यू तो आपन लगे केने को देखाबो बतर फल खाबा लगे तो बतर फल लई ललो खरर कारणे मोर खाना हे गेल साबा परे दुनिया के एक्चुअल मंदिर तो आसे बेलेक साइडोट कि हे गाइस मोर संजीत एंड वेलकम बैक टू माय YouTube चैनल गाइस तो पार्ट टू वीडियोत आपन लोगो सखलोगे स्वागतम जनाइसु आरो पार्ट वनत आपन लोगो कइसिलु जे आमी डेस्टिनेशन आही पिसु आरो गोटे आमार जर्नी खिनि देखम तो इयार पर आमी ता उठिजम गाइस उपरक लगे आरो एरे पर मैक्सिमम 2-3 किलोमीटर्स मेन होबो बाइक निबा पारे बाइकर सुबिधा आसे बाइक निबा परा सुबिधा आसे किन्तु आमी बाइक लई जावा नै माने अलप रिस्क होय तो माने की होय माने ए बाला साला बाला माटी आसे ना तो स्लिप खावर अलप होय आसे आरो एकदम उठि जाबा लागे तो हे गोटिके आमी बाइकखन नेनु बुली हासु तो बाइकखन इयाते थोरि दुनिया के पार्क करे आरो हेलमेट हेलमेट जदि आपनी लई है तो हेलमेट लो जा पारे आरो काखर काबा कोइ किने आपनी थय दिबा पारे तो इयारे बरा गाइस एटा धमाकादार जर्नी आरंभ होबो धमाकादार ट्रेक आरंभ होबो की होय कि न होय एको नासनु उपर जाय आपन लोगक जेतु भिउ आसे हे गोटेखिनि देखम आरो एजि पहाड आसे गाइस बाघेश्वरी टप भिउ पॉइंट टु तार पर समस्त बंगागाव डिस्ट्रिक्ट देखा पे उपर परा तो हे गोटेखिनि आपन लोगक देखाबा चेष्टा करिम तो भिडिओ तो आपन लोगक सम्पूर्ण हेक करि सबो बोलो बेसी पलाउ न लागे भिडिओ तो आरंभ करू तो गाइस मोर ट्रेक आरंभ होय गेल इयारे परा साबा परे एकदम उठि जाइस उपरक लगी आरो बहुत उत्फा लागो आरो साबा परे रास्ता केन हेनके ब्लक ब्लक रास्ता बनो আৰু এই ব্লক ৰাস্তা একদম তাকে লগি বানো আছে ইয়াতে ধুনিয়াকৈ বাইক নিবা পাৰি কিন্তু মই বাইক লোৱা মানে প্ৰিফাৰ কৰা নাই মানে অলপ ৰিস্ক লবা চান্স কৰা নাই তো চান্স লোৱা নাই ৰিস্ক লওঁ তো সেইকাৰণে আৰু খোজকাঢ়িয়ে যাওঁ আৰু খোজকাঢ়ি যাই অলপ প্ৰকৃতিৰ মজাটো ল'ম লাহে লাহে ৰখি ৰখি যাম আপোনালোকক দেখি দেখি যাম আৰু এনেকৈ মানুহৰ খৰচৰ আছে কাষত ৰাস্তাৰ কাষতে আৰু এনেকৈ উঠি যাই আছোঁ এতিয়া ধুনীয়াকৈ অ' গাইজ ফেফৰি ওলাই গৈছে মানে অলপমান উঠি আহোঁতে অৱস্থা বেয়া মানে একদম উঠা নাই এনেকৈ থিয়া একদম পাহাৰ তো তাতে উঠি যাইছোঁ একদম জেনুইনকৈ কৈছোঁ মানে ভাগৰি গৈছোঁ মানে ভাগৰি এইখিনিতে ভাগৰি গৈছোঁ গাড়ীখন আনিলে ভাল আছিল নেকি যি হ'ব হ'ব ৰখি ৰখি যাই থাকিম যি নহওক চাব পাৰে কিমান দূৰত মই জুম কৰি দিছোঁ আৰু কৰিছিলোঁ আৰু বৰ্তমান আমি কৰিছোঁ সেই মান খোজকাঢ়ি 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 শ্লাইড ৰখছোঁ ঘাম বহিছে গৰমততো ঘাম বহিবই ঠাণ্ডা দিনতো আহি যদি আপোনালোকে আহে না ঘাম ওলাই যাবই দেহাৰপৰা বাকী অলপ ৰেষ্ট লৈ যাইছোঁ আৰু এনেকুৱা যদি ট্ৰেক কৰে আপোনালোকে সৰু সৰু ষ্টেপ ল'ব সৰু সৰু ষ্টেপ ল'ব সৰু সৰু ষ্টেপ লৈ আগক লৈ যাই থাকিব ধুনীয়াকৈ এচিভ হৈ যায় গাইজ দুই কিলোমিটাৰমান খোজকঢ়াৰ পিছত ফাইনেলি আমাৰ যিটো ডেষ্টিনেশ্যন পালোঁ আৰু এইটো আৰু গাইজ এইটো বাঘেশ্বৰী হিল টপ ভিউ পইণ্ট বুলি কয় আৰু ইয়াতে আপোনালোকে কেৱল যদি আহে ইয়াৰ পৰা বঙাইগাঁও চিটিৰ টোটেলি ভিউ দেখা হ'ব ইয়াৰ পৰা তাৰ পৰা যাই ধুনীয়াকৈ আপোনালোকক দেখি আছোঁ বহুত কষ্ট হয় গাইজ আপোনালোকে দৃশ্য চাব পাৰে বৰ্তমান কনষ্ট্ৰাকশ্যনৰ কামবিলাক চলি আছে কিহৰ কাৰণে বা ঘৰ বনাইছে নাজানো এই চিমেণ্ট বালি এনেকৈ পৰি আছে আৰু ইয়াতে আপোনালোকে দুটা ৰুট পাব এইটো ৰুটেদি গেলি কি পায় নাজানো সেইটো কিবা এটা আছে আমি এনেকৈ যাব লাগিব যিটো ভিউ পইণ্ট চাব লাগে তাৰ কাৰণে আমি এনেকৈ যাব লাগিব তো আমি এইটো ৰুট ইউজ কৰিম অলপমান উঠি আহি গাইজ এনেহেনকৈ এটা ষ্টপেজ পাইছোঁ গাছ চাছ আছে এনেকৈ এতিয়া চাগে মন্দিৰটো আছে অলপমান আগত অঁ সেইটো মন্দিৰ চাগে আৰু ইফালে যে কৈছিলোঁ ইফালেও আপোনালোকে ভিউ পইণ্ট চাব পাৰিব তাৰ পৰা যায় সেইটো ছাইডত আপোনালোকে ভিউ চাব পাৰিব আৰু আমি এইটো ছাইডত যাম কাৰণ ইয়াতে তিনিটামান ফ্ল'ৰ আছে তাৰ পৰা আমি ধুনীয়াকৈ ভিউ চাব পাৰিম সেইকাৰণে আমি ইয়াতে যাম আৰু পাল্লি তাকে অলপ পিছত যাব চেষ্টা কৰিম কিন্তু সাধ্যকৈ যাই আহোঁ আপোনালোকে মোৰ পিছত দেখি চাব পাৰে এইটোৱে মন্দিৰ বাঘেশ্বৰী মন্দিৰ আৰু ইয়াৰ পৰা বেছি দূৰ নহয় অলপমান গেলি আমি তাকে যাম ওপৰত তাতে আছে তাৰ পৰা ভিউ পইণ্টটো আমি দেখা পাম তো এইটোৱে মন্দিৰ আৰু এটা ধুনীয়া মানে হাৱা আহি আছে ধুনীয়া ঠাণ্ডা হাৱা কিবা এটা ভাল লাগিছে কষ্ট কৰিছোঁ ফল পাইছোঁ আৰু জীৱনত যিকোনো কষ্ট কৰিলে আপোনালোকে কষ্ট নকৰাকে একো বস্তু নাপায় তো কষ্ট কৰিবচোন ফল পাব আৰু ফলটো বিৰাট মিঠা হয় আপোনালোকে ইয়াতে তিনিটা ফ্ল'ৰ পাব এইটো হ'ল ফাৰ্ষ্ট ফ্ল'ৰ আৰু ফাৰ্ষ্ট ফ্ল'ৰৰ পৰা আপোনালোকে প্ৰথম ভিউ দেখা হ'ব আৰু কেনেকৈ দেখা পায় ভিউটো কেনেকৈ দেখা হয় ফাৰ্ষ্ট ফ্ল'ৰ পৰা মই সেইটো দেখাম এইটো হ'ল ছেকেণ্ড ফ্ল'ৰ তাৰপিছত পাব থাৰ্ড ফ্ল'ৰ তাৰ পৰা ভিউটোতো আৰু এক নেক্সট লেভেল এটা ভিউ আহিব আৰু মই অলপ আগতে চাইও আহিলোঁ যিটো মানে দেখা পায় না গাইছ খালি চকুৱে দিয়ে আপোনালোকে হয়তো মোবাইলত দেখা নাপায় কিন্তু আপোনালোকে যেতিয়া ইয়াতে আহে সেই ভিউটো মজা ল'ব পাৰিব তো গাইজ ফাৰ্ষ্ট ফ্ল'ৰ আহি পাইছোঁ আৰু ফাৰ্ষ্ট ফ্ল'ৰ আপোনালোকে এইটো ভিউ চেক কৰক অ' মাই গড ফাৰ্ষ্ট ফ্ল'ৰ আপোনালোকে এনেকৈ দেখা হ'ব আৰু এইবাৰ যাম আমি গাইজ ছেকেণ্ড ফ্ল'ৰ কেনেকৈ দেখা পাই সেইটো আপোনালোকক দেখুৱাব চেষ্টা কৰিছোঁ আৰু যাইছোঁ এইটো আমি গাইজ ছেকেণ্ড ফ্ল'ৰ লৈকে উঠি অলপমান উঠি আহিয়ে ছেকেণ্ড ফ্ল'ৰৰ পৰা আপোনালোকে ভিউটো কেনেকুৱা দেখা হ'ব মই আপোনালোকক দেখাইছোঁ গাইজ আপলগিয়ে চেক কৰক মাই গড পুৰা বঙাইগাঁও চিটি দেখা পাই গাইজ আছোঁ মই থাৰ্ড ফ্ল'ৰত আৰু ইয়াৰ পৰা ভিউটো আপোনালোকে কেনেকুৱা দেখা হ'ব আপোনালোকে এইটো চেক কৰক
এটো একদম টপ গাইস আর টপ ইয়ারপর টপ আর যাব নরি আর ইয়ারপর যদি টপ আর যাব লাগে তে একদম উপর যাব লাগবো আর মই অলপমেন দূরে দূরে আছে মানে কি এটা ভয় লাগিছে মানে এই যে হাইটৰ পৰা হাইটৰ যায় কি এটা ভয় থাকে বুলি কয় সেই ভয়টো মোৰ আছে মানে তলত দেখি খালি মাথা সাজা ঘুরে দিয়ান ভাই আর আপনালোকে ইয়াতে আইলেহে হেতু ভিউটো মজা লবা পারবো বর্তমান যেটো মই লৈ আছো আপনালোকক ভার্চুয়ালি দেখি আছো আপনালোকে ইয়াতে আইলে সেই অরিজিনাল ভিউটো পারবো কিন্তু ইয়ার পৰা পুরা সমস্ত দেখা পাই আৰু এই যেটো ভিউ পয়েন্ট আছে বাগেশ্বৰী হিল ভিউ পয়েন্ট এই ভিউ পয়েন্টটো আগৰপৰাই আছিল কিন্তু এটা নতুনকে এটো বানালাক নতুনকে সব ডেভেলপ কৰিছে আৰু কনস্ট্রাকশনৰ কাম সম্পূৰ্ণ হল বহুত আগতে হোৱা নাছিল তো এটা আপোনালোকে যদি আহে ধুনীয়া এটা ভিউ আৰু পৰা এনজয় কৰিব পাৰিব আৰু যেটো মই দেখি আছো গাইছ সেইটো আপোনালোকক কেনেকৈ বুজাওঁ সেইটো মই বুজাব নোৱাৰোঁ আল্টিমেট এটা ফাইভ আৰু পাহাৰ এনেও মই আগৰপৰা ভাল পাওঁ তো বাছ এইটোৱে আপোনালোকে ভিউ এনজয় কৰক আহক এইবাৰ ভিউটো আমি ইয়াৰ পৰা চাওঁ উঠি আহোঁতে মই আপোনালোকক কৈছিলোঁ ইয়াতে দুটা ৰাস্তা পাব তো এটা ৰাস্তা আপোনালোকক দেখালোঁ আন এটা ৰাস্তালৈ আমি যাব চেষ্টা কৰিম আৰু তাৰ পৰা আমি ভিউটো চাবলৈ চেষ্টা কৰিম আৰু গাইছ আপোনালোকে যদি এই ভিউ পইণ্টটো চাব বিচাৰিছে তো এই ভিউ পইণ্টটো আছে গাইছ আপোনালোকৰ বঙাইগাঁও ডিষ্ট্ৰিক্টত আপোনালোকে যদি বঙাইগাঁও ডিষ্ট্ৰিক্টত আহে বঙাইগাঁৱৰ পৰা টাউনৰ পৰা অলপমান ভিতৰত এইফালে গুগল মেপত ধুনীয়াকৈ চাব মই বাকীখিনিতো আপোনালোকক দেখুৱাইছে পাৰ্ট ওৱানত তো ইয়াৰ পৰা আপোনালোকে ধুনীয়াকৈ ভূটানৰ পাহাৰো দেখা পাই কিন্তু সম্ভৱ মই দেখা নাই অলপ ভিজিবিলিটি সিমান নাই আৰু লগতে ইয়াৰ পৰা ৰেল ষ্টেচনটোও দেখা পাই আছো মই আৰু বাকী ভিউৰ কথা মই কিনো কম আগতে কৈছোঁ বহুত ধুনীয়া লাগিছে কিছু সময় ওপৰত থাকিলোঁ ভিউ অলপ এনজয় কৰিলোঁ ভাল লাগিল তো এতিয়া গাইছ তলত দেখি নামি যাইছোঁ নামতে বেছি টাইম নালাগে তো সেই আৰু নামি যাইছোঁ আৰু মানুহবিলাক আহিছে যিটোকে আজি চানডে তো লাহে লাহে মানুহকেইটা আহি থাকিব আৰু ভাল লাগিছে উঠি আহোঁতে যিমান কষ্ট হৈছিল নামি যাওঁতে ইমান এটা কষ্ট ফিল হোৱা নাই বাৰু যি কি নহওক গাড়ীখন লৈ আহিব লৈ কিন্তু এতিয়া নেক্সট টাইম আহিলে গাড়ীখন লৈ আহিম সেইটো ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ আছিল সেইকাৰণে আৰু গাড়ীখন লৈ আহা নাই বাৰু ফাইনেলি নামি আহিলোঁ ওপৰৰ পৰা তললৈকে আহিলোঁ আৰু নামি আহোঁতে বহুত বেছি টাইম লগা নাই তো আপোনালোকে আহিব ধুনীয়া লাগে যায় ভাগে ধৰিছে কিন্তু গৰমৰ টাইমৰ নিচিনা অলপ মানে ঠাণ্ডা হেন টাইমৰ আহিলে ভাল হ'ব মানে ঠাণ্ডা টাইমৰ আহিলে বেছি গৰম অনুভৱ নহয় তিনি চাৰিবাৰমান মুখ ধুলোঁ তথাপিও অৱস্থা নাই আৰু কলা বান্ধাৰ হৈ গৈছে একদম টিকটিকা সোণালী বান্ধাৰটো বেলেগে কলা বান্ধাৰত আহি গৈছোঁ কলা বান্ধাৰ আছে বাৰু যি কি নহওক গৈছে তাৰ পৰা ডাইৰেক্ট আহিলোঁ বাজৈ হোটেলত ৰাতিপুৱা একো খানা চলোঁ চাহ একাপ খাই কিনে ভিডিঅ'টো আৰম্ভ কৰিছিলোঁ আপোনালোকে গমে পায় তো এতিয়া বাজৈ হোটেলত ভাত খাম বুলি আহিছোঁ তো ভাতকেইটা খাই লওঁ আৰু আপোনালোকক লগ পাই আছোঁ মোৰ খানা আহি গ'ল চাব পাৰে ধুনীয়াকৈ ভাত আছে ইফালে লেচা ভাজি আলু ভাজি দালি আৰু এইটো কিবা নাজানো আৰু এইটো কিবা আছে আৰু ইফালে পাপ চাপৰ আছে তো এতিয়া ধুনীয়াকৈ খাম গেজ পেৰি আৰু মাংস অৰ্ডাৰ দিছোঁ তো মাংসখিনি আহক খাই ল'ম ধুনীয়াকৈ বতৰৰ ফল খাব লাগে তো বতৰৰ ফল লৈ ল'লোঁ ঘৰৰ কাৰণে ভাত চাত খাই ওলাই আহিছিলোঁ লেচু ল'লোঁ ভাল লাগছে চাব পাৰি একদম পূৰা আৰু মিঠা মিঠা খাইও চাইছোঁ 100 টকাকৈ কেজি আছিল গাইছ তাতে লেচু চেচু ল'লোঁ আৰু ঘৰমুৱা হৈছোঁ এতিয়া ঘৰমুৱা হৈছোঁ মানে কি এনেকৈ ৰ'দ দিছে ৰাতিপুৱাৰ ভাগত আপোনালোকক কৈছিলোঁ যে ৰ'দ বহুত কম আছে কিন্তু পিছক লৈ বহুত বেছি ৰ'দ দিছে এতিয়াও চাব পাৰি ৰ'দ আছে বেলি ডুব যায় নি আৰু আহি আহি মই ৰখছোঁ অলপ মানে বেকি নদীৰ পাৰতে ইয়াতে এটা মেজি নামৰ ৰিজৰ্ট আছে বেকি নদীৰ পাৰতে তো ইয়াতে আহি অলপ ৰেষ্ট কৰিলোঁ মানে ৰ'দটোক ৰখাই দিছোঁ মানে কমবাই দিছোঁ আৰু ৰ'দ কমাৰ লগে লগে মই ঘৰমুৱা হ'ম তো বাৰু আজিৰ এই ভিডিঅ'টোত এইখিনি আছিল যদি ভিডিঅ'টো ভাল লাগিল লাইক কৰিব যদি চেনেলটোত নতুনকৈ ছাবস্ক্রাইব কৰিব লগ পাম আকৌ এটা নতুন ভিডিঅ'ত বাই বাই জয় অসম গাইছ